নইজি মা, আমি দৈজা মা কৈ আছো, নইজি মা আমি তাত গান গাম আৰু আমি বৰ্তমান চাওক কি সুন্দৰ পৰিৱেশ জীৱন, আপোনালোকে এই পাহাৰ দেখিছে আৰু কৃষি দেখিছে, বৰ্তমান বনাই আছে, ৰাস্তাৰ কাম চলি আছে, সেইকাৰণে ৰাস্তা দেখা বিশ্বাসী এতিয়া বৰ্তমান মানে কি ভাল কৰি আছে, লাহে লাহে ঠিক কৰি আছে। চাওক আপোনালোকে কি সুন্দৰ পৰিৱেশ, ভূটান বৰ্ডাৰত আছোঁ বৰ্তমান, আপোনালোকে কিবা সুন্দৰ পানী বৈ আছে, আৰু নমস্কাৰ, আমি বৰ্তমান উপস্থিত আছোঁ ভূটান বৰ্ডাৰ, আপোনালোকে দেখিছে চাওক আমাৰ আপোনালোকে দেখিছে চাওক মোৰ পিছপিনে এয়া ভুটু আছে, এয়া হেমাংগ আছে, এয়া ইন্দ্ৰ আছে, এয়া নিতুল আছে, এয়া আৰু মজা লাগিছে, আপুনি ইয়াতে ইয়াতে গা ধুই আছোঁ পুৰা একদম ফুল এনজয়, এইকে গা ধুই আছোঁ, আপোনালোকে দেখিছে চাওক ফুল এনজয় কৰিছোঁ, একদম একদম মজা মজা আছে, গা ধুই আছোঁ আমি মজা একদম মানে যদি পানী কৰি যায় হওক একদম মানে ফুল এনজয় একদম মজা জন্মৰ পৰা আজি লাইফ ফাৰ্ষ্ট এনজয় ফুল এনজয় ফুল এনজয় গৰমৰ দিনত গা ধুবৰ কাৰণে ধুনীয়া প্লেচ, পিকনিক কৰিবৰ কাৰণে ধুনীয়া প্লেচ, সকলো আহিব পাৰে ইয়াতে ধুনীয়া প্লেচ আছে দুইটা কেনে কেনেকুৱা লাগিছে একদম মজা একদম মজা এনজয় ফুল প্লেচ ঠিক আছে আমার পাশে আছে ঢাকা কুকুর ঢাকা আছে আমার কেন লাগছে অনেক বাগান দি দুইটি এই আপনার দেখিছে ফুল এনজয় করে আছো বর্তমান গা ধুই আছো আর মজা লাগিছে ইয়াতে বজালি বাতরি দি দিবি আজি বজালি বাতরি ভয়াত আছো আমি কিন্তু বহুত ভাল লাগিছে যে ইয়াত আহিছো গা ধুইছো আৰু মই দেখোঁ তোমাৰ লগত কাগা আছে পিচি আছে বৰ্তমান এয়া পিচি আছে পিচি হেল্ল' পিচি আছে আৰু বঢ়িয়া আৰু মই দেখোঁ এয়া ধনজিত আছে ধনজিত এয়া ধনজিত আছে চাওক আপোনালোকে আৰু এয়া আছে আমাৰ ডেকা ডেকা মানুহ আৰু ফুল এনজয় কৰিছোঁ আপোনালোকে দেখিছে আমাৰ পিছপিনে এয়া পাহাৰ আছে বঢ়িয়া লাগিছে ইয়াত গাঁতো আৰু আছে এয়া দীপাংকৰ পাগল দীপাংকৰ তালুকদাৰ কলিতা দীপাংকৰ কলিতা আছে এইপিনে দীপাংকৰ কলিতা আছে দেখিছে আপোনালোকে এয়া দীপাংকৰ কলিতা আছে অঁ এটা আমি শিলৰ শিল নিবাইছোঁ আৰু আজি এটাৰ কৈছোঁ
আমি বাচ্চালাৰ পৰা আহিছোঁ, চিনি পা নাই ন? নালাগে দে, নালাগে। মোৰ নামটো কোনটো নাম কওক? আপোনাৰ নামটো এনে মোৰ নাম কোনটো কওক? আপুনি মাতিলে মই আপোনাক চিনি নাপাওঁ হয় নেকি? মই দেখাই দিছোঁ, এয়া কাঠ চিন অল আকাশ। আৰু আছে এয়া বতৰ আছে, এয়া বতৰ আছে। হাউ আৰ ইউ? কেনে লাগিছে ইয়াত? নাই আৰু আমি বৰ্তমান উপস্থিত আছোঁ আপোনালোকে দেখিছে পাহাৰৰ কাষত। এয়া কি বুলি কয়? পানীত ডুবি আছো আমি বৰ্তমান উপস্থিত আছো ডেইজিমাত আছো আমি বৰ্তমান। এয়া ৰাজদেৱা আছে বাজারত আপনাদের দেখিছে আমার পিছপিনে ফটো উঠি আছে, ব্যস্ত আছে কি দেখিছে? এয়া মুইচানা নেকি আপোনালোকে দেখিছে? চাওক মহৰ চানা, মনত মহৰ পোৱালি